নমস্কাৰ বন্ধুসকল আদৰি জনাইছোঁ নতুন এটা ইনফৰ্মেশ্যন ভিডিঅ'লৈ মই আগত এটা ভিডিঅ' বনাইছিলোঁ আনাৰছৰ পাটৰ ওপৰত যিটো ভিডিঅ' বহুত মানুহে ভাল পালে তাৰ কাৰণে বহুত বেছি ধন্যবাদ আজি আকৌ এটা ঔষধ লৈ আহিছোঁ যিটো ঔষধ বহুত মানুহৰ ঘৰত আছে বহুত মানুহৰ ঘৰত নাই প্ৰায় মানুহৰ ঘৰত আছে সেই দৰৱটো হৈছে আপোনাৰ স্কিনৰ কাৰণে খজু খজুতিৰ কাৰণে খৰৰ কাৰণে ব্লাডৰ কাৰণে মানে সকলোৰ কাৰণে বহুত উপযোগী ত' বহুতে জানে বহুতে নাজানে ত' আজি আপোনালোকক সেই দৰৱটোৰ কথা ক'ম বুলি ভাবিছোঁ যিটো দৰৱ আপোনালোকে যদি তাৰ পাতখিনি যদি বইল কৰি পিনে বা তাৰ পানীটো যদি বেলেগ পানীৰ লগত মিহলাই যদি গা ধুৱে আপোনালোকৰ স্কিনৰ প্ৰব্লেম দূৰ হ'ব আপোনাৰ স্কিনখন স্মুথ হ'ব আৰু খৰ খজুতি সকলোৰে পৰা পৰিত্ৰাণ পাব তেনেকুৱা এজোপা গছৰ কথা ক'ম বুলি ভাবিছোঁ তেনেকুৱা এটা দৰৱ লৈ আহিছোঁ ব্লাডৰ যদি প্ৰব্লেম হৈছে আপোনালোকে সেই দৰৱটো যদি সঘনাই খাব পাৰে তেতিয়াহ'লে আপোনালোকৰ ব্লাডৰ প্ৰব্লেম দূৰ হ'ব ত' ব্লাড কিছুমানৰ ব্লাড চাফা নাথাকে তো ব্লাডৰ প্ৰব্লেমটো দূৰ হ'ব তো ব'লক সেইজোপা গছনো কি আপোনালোকক দেখাওঁ আৰু কেনেকৈ আপোনালোকে কেনেকৈ ধুনীয়াকৈ তাৰ মানে ৰেচিপি বনাই খাব পাৰে সেইটোও দেখাওঁ আপোনালোকক ত' এইজোপা চক মোৰ পাছফালে আছে এই তিতা গছজোপা এয়া ওচৰৰ পৰা আহি দেখুওৱা এইয়া তিতা ফুল চক এতিয়া হৈছে তিতা ফুলৰ ছিজন ইয়াত দেখিছে কি ধুনীয়াকৈ তিতা ফুল ফুলিছে আমাৰ তিতাৰ খেতি আছে এয়া দেখিছে এজোপা আছে আৰু সেইফালে চব লাইনকৈ তিতা আছে আমাৰ আমাৰ যিমান বাৰীৰ কাৰণে কিনাৰে কিনাৰে যিমান ধাপ আছে সকলোতে আমাৰ তিতা খেতি কৰা আছে এনেকৈ তিতা খেতি আমাৰ বজাৰলৈ দিবাই নিয়ে আৰু বহুত বিক্ৰী হয় কাৰণ যোনে জানে ইয়াৰ উপকাৰীটো সকলোৱে মানে খায় আৰু আপোনালোকে নোখোৱাকৈ নাথাকিব মই ইয়াত কৈ আছোঁ কেনেকুৱা ৰেচিপিখিনিও দেখাওঁ আপোনালোকে ধুনীয়া খাব পাৰে এইটো খাবলৈ অৱশ্যে তিতা সেইকাৰণে বহুত মানুহে নেখায় কিন্তু খাব লাগে এইটো বস্তু এয়া চব তিতাটো এইয়া মই চিনি দেখাইছোঁ মই আপোনালোকৰ আজি ৰেচিপিটো দেখাম এইয়া পাত এই পাতবোৰ এতিয়া কুমলীয়া পাতলাব বা বুঢ়া পাতো যদি আপোনালোকৰ স্কীনৰ খজুতি হৈছে হুমি হৈছে খজুতি মানে এই খৰবিলাক হয় যে স্কিনৰ যিকোনো প্ৰব্লেম হওক এই পাতবোৰ যদি আপোনালোকে পাত বা ফুল হওক ফুল বাৰু এইটো ছিজনতহে ফুলে এই পাতখিনি যদি চিঙি আপোনালোকে পানীত মানে এটা টৌ এটাত যদি দনি উতলাই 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 যদি একদম পূৰা বইল কৰি ল'ব পাৰে তাৰ পানীখিনি যদি আপুনি পানীত মিলাই যদি আপোনালোকে গা ধুৱে ত' স্কিনৰ প্ৰব্লেম দূৰ হ'ব আপোনালোকৰ হুমি যদি হয় কিছুমানৰ ঘৰত হুমি হয় কেতিয়াবা হুমি হয় হুমিৰ প্ৰব্লেমৰ পৰা দূৰ হ'ব খৰ সঁজুলিপৰা দূৰ হ'ব তো বহুতৰ কাৰণে ভাল আৰু খোৱাটোতো আৰু পেটৰ কাৰণে তেজৰ কাৰণে স্কিনৰ কাৰণে খালেও বহুত বেছি ভাল তিতাটো খাব লাগে বুলি চবেই কয় এইয়া চব তিতা ফুল কি ধুনীয়াকৈ ফুলি আছে এয়া চব ওচৰ পাছত এয়া কি ধুনীয়াকৈ ফুলি আছে এয়া সেইফালেও আছে বহুত আছে আমাৰ তিতাব তিতাব বহুত আছে তো আপোনালোকক ৰেচিপিটো দেখাম কেনেকৈ খাব লাগে আলুৰ লগত পিটিকি হওক বইল কৰি হওক কণীৰ লগত ভাজি হওক কেনেকৈ খাব লাগে ৰেচিপিটো দেখাম তো এইকেইটা দেখিছে মানুহবিলাকে মেডিকেলত গৈ লাখ লাখ টকা খৰচ কৰে যেতিয়া স্কিনৰ প্ৰব্লেম হয় ধৰি লওক খৰ হ'লে খৰ বহুতৰ খৰ ভাল নহয় আপোনালোকে যদি সপ্তাহত দুই তিনিবাৰ বা মাহেকৰ দুই তিনিবাৰ যদি আপোনালোকে তিতা খাবলৈ ষ্টাৰ্ট কৰে বা তিতা পাতে যদি গা ধুবলৈ ষ্টাৰ্ট কৰে বইল কৰি তাৰ পানীটো যদি গা ধুবলৈ ষ্টাৰ্ট কৰে আপোনালোকৰ লাখ টকা খৰচা নহ'ব আপোনাৰ গাঁৱলীয়া একো ছাইড এফেক্ট নোহোৱাকৈ বেমাৰটোও ভাল হ'ব তো বন্ধুসকল এয়া দেখালোঁ আপোনালোকৰ ধুনীয়াকৈ তিতা ফুল তেতিয়া ৰেচিপি বনোৱা দেখাওঁ আৰু বেমাৰ উপকাৰিতাৰ বিষয়ে ক'লোঁ তো আমাৰ আগতে দুটি আইতাহঁতে আমাক খুৱাইছিলে আমাৰ স্কিনৰ প্ৰব্লেম হ'লে বা খৰ হ'লে বা পেটৰ প্ৰব্লেম হ'লে বা পেলু হ'লে বা এই দৰৱটো আপোনাক খুৱাইছিলে আমি ইয়াৰ উপকাৰো পাইছোঁ তো আপোনালোকেও সেইকাৰণে ক'লোঁ এইটো মই কোৱা কথা নহয় এইটো বহুতে জানে কাইতাহঁতে কোৱা কথা আগতে আমাৰ আৰু আগৰ বয়সীয়া মানুহবিলাকে যোনবিলাক দৰৱৰ কথা কৈছিলে সেইবিলাক বহুতেই কাম কৰে বহুতেই পাৱাৰফুল আপোনালোকে ডাক্তৰৰ দৰৱকো ট্ৰিটমেণ্ট লওক ডাক্তৰৰ দৰৱো হওক মই নাখাব বুলি নকওঁ কিন্তু এইটো আপোনালোকে ট্ৰাই কৰি চাব পাৰে আপোনালোকৰ অলপ টাইম লাগিব কিন্তু একদম আপোনালোকৰ জনি মাৰি দিব যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে আপোনালোকে শ্বেয়াৰ নকৰাকৈ থাকিব আৰু পেজখন ফ'ল' নকৰাকৈ থাকিব তো আৰু এনেকুৱা এনেকুৱা বহুত ইফৰমেশ্যন মই দি যাম যোনবিলাক আমাৰ ককা আইতাহঁতে দি থৈ গৈছিলে ব'লক আপোনালোকে এতিয়া ৰেচিপি কেনেকৈ বনাই খাম তাক সেইটো দেখা আপোনালোকক তো ব'লক সেয়া দেখিছে আমাৰ তিতাফুল কিমান আছে আকৌ বেলেগে জিলাক চিনিলেহি এয়া চাওক ক'ৰবাত যদি লাগে নিবও পাৰে সেয়া আমি বজাৰত বিক্ৰী কৰোঁ বহুত বেছি বিক্ৰী হয় কাৰণ ইয়াৰ উপকাৰিতাৰ বিষয়েনো কি ক'ম জনা মানুহে জানেই আহক আৰু চিনো অলপ সেয়াতো আছিল এইবোৰ চব এফালো আছে চবাই আছে ইয়াত তিতা ফুল চিঙি আনিলোঁ সেয়া গুচাই গৈছোঁ গুচোৱা টেকনিকো দেখাইছোঁ মই এনেকৈ চব এনেকৈ ফুল ফুলি আছে এনেকৈ ধৰিব এনেকৈ পানী দিব তললৈ তাৰপিছত কি ধুনীয়াকৈ চফাকৈ ওলাই আহিলে এটা আলু ভাজিৰ লগত আপোনালোকে ধুনীয়াকৈ বনাব পাৰে আলু ভাজিৰ লগত এনেকৈ দুটা এনেকৈ গুচাই আলু ভাজিৰ লগত আৰু এনেকৈ গোটাকৈ দি পিনে চচপেনত ধুনীয়াকৈ পানী দি পিনে চচপেনত বইল কৰি দিব বইল কৰি পিনে আলুৰ লগত পিটিকি খাব এইখিনি ধুনীয়াকৈ এনেকৈ চচপেনত পানী দি পিনে পানী দি পিনে এনেকৈ থৈ পিনে বইল কৰি ল'ব কোমল হৈ যাব অলপ দেৰি বইল কৰাৰ পাছত তাৰপৰা সেইখিনি এনেকৈ আলুৰ লগত পূৰা আলুৰ লগত পিটিকি পিনে পিঁয়াজ পিয়াঁজ জলকীয়া কি কি কাতে আছে আপোনালোকে ধনীয়া চনীয়া পাত দি পিনে ধুনীয়াকৈ পিটিকি খাব আৰু এইটো আলু দেখিছে নহয় ধুনীয়াকৈ সৰু আলু কাটি ল'ব বা ডাঙৰ আলু ধুনীয়াকৈ মিহি মিহি কাটি ল'ব আৰু এয়া তিতা ফুল তিতা ফুল দি পিনে ধুনীয়াকৈ প্ৰথমতে আলুখিনি ভাজি ল'ম আৰু তিতাখিনি দি দিব ধুনীয়াকৈ ভাজি তাত আৰু কি কি তেল মছলা কি কি দিব লাগে জানি আৰু যদি ইচ্ছা কৰে তাৰ লগত আপোনালোকে কণী দি ল'ব পাৰে ত' সেইকাৰণে খাবলৈ সোৱাদ হৈ যায় তিতা মানে নালাগে তিতা তিত হোৱাৰ কাৰণে এই তিতা ফুলটো বহুতে নাখায় তো আপোনালোকে তিতা নহ'ব কাৰণে কণী দি ল'ব পাৰে ধুনীয়াকৈ তই আৰু ৰেচিপিটো বনাই নেদেখাওঁ দেৰি হৈ যাব ভিতৰত দীঘলীয়া হৈ যাব তো আপোনালোকৰ ৰেচিপিটো কৈ লৈ এনেকৈ বনাই খাব পাৰে আপোনালোকে পাতত দি পিনে আৰু বহুতে বিভিন্ন ধৰণে খায় তো আজিৰ ভিডিঅ'টো ইমান আছিলে আকৌ লগ পাম বেলেগ এটা ভিডিঅ'ত বাই বাই লগাইছে তিতাফুল চিঙি আনিছিলোঁ যে ইয়াৰ পাছত আলু চব্জি আলুৰ লগত তিতাফুল আৰু লগত মটৰ দুটামান দি আছে আৰু এইয়া দেখিছে আলু পিটিকা পোৰা আলু পিঁয়াজ ধনিয়া কিবা দিয়া তিতা ফুলৰ পিটিকা এইয়া অলপ অলপ শ্লাইট তিতা আৰু এয়া ভাজিখিনি বেয়াতে টেষ্টি আৰু জোল এতিয়া ধুনীয়াকৈ তিতাফুল এয়া পিটিকাৰ লগত খাই দিম